জীবনরে নদী এনেকৈ বাগৰে লাহে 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 সকলো ধুই নিয়ে অনিক মই কেতিয়াও আঁতৰি যাবলৈ নিদিওঁ অনিমিষে কিন্তু তাৰ প্ৰেমৰ বাবে আপোনালোকক এৰি যাবৰ বাবে প্ৰস্তুত হৈছে নোৱাৰে কিহৰ ডিটেক্টিভ কৰা তুমি লোকৰ হেৰুৱা মাইকী বিচাৰি ফুৰা তাকো ছাকচেছো নোহোৱা আৰু এতিয়া বেলেগৰ বিয়া পাতিবলৈ ঘটকালি কৰাত লাগিছা তেখেতৰ মৰমৰ সুবিধা লৈ তেখেতৰ ছোৱালীৰ জৰিয়তে প্ৰপাৰ্টি পোৱাৰ লোভ কৰিব নোৱাৰো কিন্তু সিদ্ধান্ত মই যে তোমাক ভাল পাওঁ তুমি ইয়ালৈ কিয় আহিছা অনিমেষ মনত তোমালৈ ইমান ফোন কৰি আছো ফোনটো কিয় ৰিচিভ কৰা নাই ফোনটো কিয় ৰিচিভ কৰা নাই মনত আমাৰ মাজত এনেকুৱা এটা দিন আছিল মই তোমাৰ ফোন কল ৰিচিভ নকৰিলে তুমি গৈ মোৰ অফিচ ওলাইছিলা কিন্তু আজি সেইজনী ছোৱালীয়ে মই কল কৰিলে মোৰ কলেই ৰিচিভ নকৰে তোমাৰ দেউতাই যে মোৰ আৱেগখিনিক সন্দেহৰ চকুৰে চাব তেতিয়া মই ভবাই নাছিলোঁ তাৰমানে তুমি মোৰ মা দেউতাৰ আগপাছ চাইহে মোক ভাল পাইছিলা তোমাৰ মা দেউতা অবিহনে তোমাক ভাল পোৱা নাছিলো তোমাক মই আগতেও কৈছো তোমাৰ মাৰ মমতাখিনিহে মোক তোমাৰ ওচৰ পোৱাইছিল মায়ে তোমাক ভাল বিহেভ কৰিলে আৰু সেইকাৰণে তুমি মোক ভাল পালা আৰু এটা কথাত মায়ে কি তোমাক বেয়া পালে তুমি মোকো বেয়া পোৱা হৈ গলা মনত এয়াই তোমাৰ প্ৰেম প্লিজ তুমি মোৰ প্ৰেমক লৈ ক্ৰিটিচাইজ নকৰিবা আৰু তুমি মোৰ প্ৰেমক লৈ ধেমালি কৰি থাকিব পাৰা মই ধেমালি কৰা নাই ধেমালি কৰা হ'লে তোমাৰ মা দেউতাৰ কথা নাভাবি মই তোমাৰ লগত টাইম পাছ কৰি থাকিব পাৰিলোহেঁতেন মোনা তুমি মোৰ মা দেউতাৰ কথাক লৈ বহুত কনচিয়াছ ন কিন্তু মোক লৈ তুমি অকণো কনচিয়াছ নহয় তোমাৰ বাবে মোৰ মা দেউতাই সকলো মই একো নহয় তুমি একো নহয় বুলি ভবা হ'লে মোৰ ইমান কষ্টই নহ'লহেঁতেন তোমাৰ একো কষ্ট হোৱা নাই মোনা কষ্ট হৈছে মোৰ কষ্ট সকলোৰে হৈছে অনিমেষ তোমাৰ হৈছে মোৰ হৈছে আনকি জেঠাইজনীৰো আমাৰ এই কথাটোত বৰ কষ্ট হৈছে সকলোকে কষ্ট দি কি লাভ আছে মোনা প্লিজ বাদ দিয়া এইবোৰ মায়ে তোমাক ভুল বুজিছে দেউতাই তোমাক অপমান কৰিছে কিন্তু মোৰ কাৰণে তুমি তেওঁলোকক ক্ষমা কৰি দিব নোৱাৰানে ঠিকেই অনিমেষ চবকে কষ্ট দি আমি এনেকৈ থকাতকৈ আঁতৰি গ'লেই সকলোৰে শান্তি কাৰ শান্তি হ'ব তোমাৰ মোৰ নে তোমাৰ জেঠাই জেঠাই মোক কান্দি কান্দি কৈছে মানুহৰ ভাগ্যত যি থাকে সেইটোহে পাব পাৰে মোৰ ভাগ্যত তুমি পাব লগা নাই মিছাতে কষ্ট কৰি থাকি কি লাভ মোনা মানুহে নিজৰ ভাগ্য নিজেই গঢ় দি ল'ব লাগিব ভগৱানে ওপৰৰ পৰা মানুহৰ ভাগ্য লিখি দি নপঠিয়ায় মই নোৱাৰোঁ অনিমেষ ভাগ্য গঢ় দিব পৰা শক্তি মোৰ নাই হেল্ল' মায়া মই পিছত কথা পাতি আছো বিজি হৈ আছো এতিয়া কিয় ফোন কৰিছে তাই মই কেনেকৈ জানিম মোনা
কথা নাপাতিলে দেখো কিয় নাপাতিলা মোৰ আগত তাইৰ লগত কথা পতাৰ সাহস নহল হয় তাই তোমাক লগ কৰি থাকে তাৰ মানে যোৱা মায়াৰ ওচৰলৈ যোৱা মোৰ ওচৰলৈ কিয় আহিছা তাই কিয় মোলৈ ফোন কৰিছে মই কেনেকৈ জানিম কোৱা যোৱা তুমি তাইৰ ওচৰলৈ যোৱা বুলি কৈছো খুচি যোৱা ইয়াৰ পৰা মায়াৰ লগত ৰিলেশ্যন ৰাখি মোৰ আগত কষ্ট হয় বুলি ক'বলৈ আহিছা তুমি যোৱা নাই বা মোৰ ওচৰলৈ মোনা শুনাচোন যোৱা বুলি কৈছো যোৱা আপুনি মোলৈ কিয় ফোন কৰিছিল কি দৰকাৰ আছিল আপোনাৰ মোলৈ ফোন কৰাৰ মোৰ নাম্বাৰ আপুনি কিয় ছেভ কৰি ৰাখিছে আপুনি ডি এছ পি লেভেলৰ অফিচাৰ হয় এনেকৈ ল'ৰাৰ কাৰণে ভলীয়া হ'বলৈ আপোনাৰ লাজ নালাগে আই ইউ মেড না না আপুনি মোক একো শুনাব নালাগে কোনো কথাই নুশুনো আপোনাৰ আজিৰ পৰা যদি মোলৈ ফোন কৰে মই আপোনাৰ কমপ্লেইন আপোনাৰ থানাতে কৰিম গৰিত মোৰ বেয়া পাব লগা একো নাই কিন্তু তুমি যিটো উদ্দেশ্যত গৈছা সেই কথাটো মোৰ ভাল লগা নাই তুমি অনিৰ বন্ধু হ'ব পাৰা সেইবুলি তাৰ বিয়াৰ বাবে আমি কাক পচন্দ কৰিম তাত জোৰ দিয়াত তোমাৰ কোনো অধিকাৰ নাই তোমাৰ চকুত ধৰা নপৰা হ'লে গমেই নাপালোহেঁতেন যে বিক্ৰীৰ মানুহ এটাও যে আমাৰ অফিচত সোমাই আছে সি যে বিক্ৰীৰ মানুহ সেই কথাটো আপোনাৰ মেনেজাৰজনে গম পাইছিল বিকিয়ে পঠোৱা বুলি গম পোৱাৰ পাছতো আপোনাৰ মেনেজাৰজনে তাক কামত ৰাখিছিল ঘৰৰ মানুহে যদি হিন্দী দিয়ে তাতে একো কি বাকী থাকিল প্ৰাঞ্জলে এনে কাম জানি শুনি কৰিছে বুলি মোৰ মনে নকয় সি নিশ্চয় বিক্ৰীৰ পৰা কিবা ট্ৰেইনিং পাইছে সেইকাৰণে এনেকুৱা কৰিছে কাৰণ প্ৰাঞ্জলে মোৰ অপকাৰ কৰোঁ বুলি ভবা হ'লে বহুত আগতে কৰিব পাৰিলেহেঁতেন আংকল মই আপোনালোকৰ ঘৰলৈ গৈছিলোঁ আণ্টিৰ সৈতে বহুত কথা পাতিলোঁ অনিৰ মাকে মোক কৈছে আংকল আপোনাৰ ৰিয়েকশ্যনটো চাই এনেকুৱা লাগিছে যেন মই আপোনাৰ ঘৰলৈ যোৱাটো আপুনি বৰ এটা ভাল পোৱা নাই তুমি যোৱাৰ কাৰণে মোৰ বেয়া পাব লগা একো নাই কিন্তু তুমি যিটো উদ্দেশ্যত গৈছা
সেই কথাটো মোৰ ভাল লগা নাই। তুমি অনিৰ বন্ধু হ'ব পাৰা, সেইবুলি তাৰ বিয়াৰ বাবে আমি কাক পচন্দ কৰিম? তাত জোৰ দিয়াত তোমাৰ কোনো অধিকাৰ নাই। মই জোৰ দিয়া নাই আংকেল, মই মাত্ৰ কৈছোঁ যে মোনালিছা ভাল ছোৱালী, তাই একো ভুল কৰা নাই। তাইক তুমি কিমান জানা? শুনা, এই মোনালিছা নামৰ ছোৱালীজনীৰ কাৰণে আমি সকলোৱে দুৰ্ভোগ ভুগিব লগা হৈছে। তাই আমাক সকলোকে পুতলাৰ দৰে নচুৱাইছে। আংকেল, মই জনাত তাই যিখিনি কৰিছে আপোনালোকৰ ঘৰখনৰ ভালৰ কাৰণেই কৰিছে। মোনালিছাই আপোনাৰ ফেমিলিৰ বেয়াটো কেতিয়াও নিবিচাৰে। এইবোৰ কথা তোমাক কোনে ক'লে? তাই নিজে কোৱা নাইতো। অসময়ত ঘৰলৈ আহিলি যে, ক'ত গৈছিলি তই? অনি, মনটো মৰা দেখিছো যে, মোৰ কথা গুৰুত্ব দিয়া নাই যে, কি হৈছে অনি তোৰ? একো হোৱা নাই মা, মোৰ কি হৈছে তোমালোকক কিয় লাগে কোৱা? দেউতাৰে কিবা ক'লে নেকি? অনি, মুখেৰে নামাত কিয়? কি মাতিব লাগে, কি শুনিব বিচাৰা মোৰ পৰা? মোৰ কথা কোনে ভাবে, কোনে চিন্তা কৰে? সবেইতো নিজৰ কথা ভাবি নিজৰ সিদ্ধান্তবিলাক কৰি থাকা। তোমালোকৰ কিছুমান কথা আৰু কিছুমান সিদ্ধান্তই যে মোক এফেক্ট কৰে, সেইটোতো কেতিয়াও ভাবি নোচোৱা। তোৰ কি হৈছে অনি, তই কিহৰ সমস্যাত পৰিছ? কি হল অনি, মই ক'ৰবাত দুখ কৰিলো নেকি? মোনালিছা আৰু অনিমেষৰ মাজত এক বুজাবুজি আছে। আপোনাৰ কথাই সিহঁতৰ ৰিলেশ্যনটোত ব্যাঘাত জন্মাইছে। তাই ভাবিছিল অনিৰ লগত বিয়া হোৱাৰ পিছত তাই আমাৰ ঘৰখনত ৰাজত্ব কৰিব, সেইকাৰণে কৌশল কৰি ঘৰখন তাই নিজৰ কৰি লোৱাৰ কাৰণে এইবিলাক প্লান কৰিছে। মই জনাত মোনালিছা তেনেকুৱা ছোৱালী নহয়। তাই একেবাৰে সহজ সৰল ছোৱালী, কৌশল প্লেন এইবোৰ কৰিব পৰা ধৰণৰ ছোৱালী তাই নহয়। তুমি তাইক নাজানা, জন্মৰ পৰা লুটিঘটি খাই ডাঙৰ হোৱা ছোৱালী তাই। তাই সাত ঘাটৰ পানী খাইছে, আমাৰ অনি ককৰা পাই তাই তাৰ কাষ চাপিছে। অনিয়ে কিন্তু তাইক পাহৰি যাব নোৱাৰে। ময়ো তাইৰ ষড়যন্ত্ৰ পাহৰি যাব নোৱাৰোঁ। সকলোবোৰ পাহৰি তাইক আঁকোৱালি লওঁ ভাল। জীয়াই থকা অৱস্থাতে তাই মৌচুমীক বিধৱা সজালে, এই কথা পাহৰি যাব লাগে? জুম্পুক আমাৰ পৰা আঁতৰাই নিলে, এই কথাও মই পাহৰি যাব লাগে? শাৰদাই কথাবোৰ জনাৰ পাছত মৌচুমীক ঘৰৰ পৰা আঁতৰাই পঠালে, এইবোৰ কথা পাহৰি যাব লাগে? মই পাৰিম এইবিলাক কথা পাহৰিব? অনিৰ মাহীয়েকক মোনালিছাই আঁতৰাই পঠালে, আৰু কোনে পঠালে? এইবোৰতো তাইৰে কাম, তুমি এইবিলাকৰ মাজত সোমাব নালাগে। তোমাক মৌচুমীক বিচৰাৰ দায়িত্ব দিয়া হ'ল, কিন্তু তুমি সেইটো কাম কৰিব নোৱাৰিলা। তোমাক দিয়া কামটো যেতিয়া কৰিব নোৱাৰিলা, তুমি কেছটো এৰি দিয়া। আমাৰ ঘৰৰ ভিতৰুৱা কথাত তুমি সোমাব নালাগে। আধাতে কেছ এৰি দিয়া মানুহ এই সিদ্ধান্ত নহয়। মোক যি কাম দিছে তাক মই সম্পূৰ্ণ কৰিহে বিদায় ল'ম। এইটো মোৰ চেলেঞ্জ। কিন্তু মই নিজে লোৱাখিনিও দেউতাই সদায় নাকচ কৰে। দেউতাৰে কি নাকচ কৰিলে তোৰ? দেউতাই মাৰ নাকচ নকৰে কি? সৰুৰে পৰাই মোৰ ভাল লগাবোৰৰ পৰা মোক আঁতৰাই আনিছে, আৰু এতিয়া তুমিও মা। মই তোক কিহৰ পৰা আঁতৰাই আনিলো অনি? তোৰ কি হৈছে অনি, মোক ক'ব লাগিব। কি কথাত তোৰ খং উঠি আছে? খং? মোৰ খং উঠি কি হ'ব মা? এইখন ঘৰত জানো মোৰ খং বা অভিমানৰ কিবা মূল্য আছে? মই দিম তোক সেইবোৰৰ মূল্য। ক, কি লাগে তোক? একো নালাগে মা, মোক লগাবোৰ তোমালোকে দিব নোৱাৰা।
তোমালোকে সবাই নিজে বিচৰাবোৰহে লব জানা তোক বঞ্চিত কৰি মই কি ললো অনি কহ কি ললো মই তোৰ পৰা তোমাৰ পৰা মই একোৱে বিচৰা নাছিলো মা দেউতাৰ পৰা একো বিচৰা নাছিলো কিবা যদি লবলৈ মন যায় মই নিজেই লোৱাৰ চেষ্টা কৰিছিলো কিন্তু মই নিজে লোৱাখিনিও দেউতাই সদায় নাকচ কৰে দেউতাৰে কি নাকচ কৰিলে তোৰ দেউতাই আমাৰ নাকচ নকৰে কি সৰুৰে পৰাই মোৰ ভাল লগাবোৰৰ পৰা মোক আঁতৰাই আনিছে আৰু এতিয়া তুমিও মা মই মই তোক কিহৰ পৰা আঁতৰাই আনিলো অনি মই যদি অজানিতে তোৰ পৰা কিবা আঁতৰাই আনিছো সেইটো মই নাজানো কিন্তু মই তোক কথা দিছো তই মোৰ পৰা কি বিচাৰ ক যি বিচাৰ তাকে দিম ক অনি তোক কি লাগে পাৰিবা দিব পাৰিবা তোমাৰ অহংকাৰবোৰ এৰি মই বিচৰাটো দিবলৈ ক কি লাগে তোক মোক মনালী চাক লাগে মোক মনালী চাক ঘূৰাই দিয়া মা